नमस्कार बंधु अकल आपोनालोकक स्वागतम जनाइसु एडवांस आसाम यूट्यूब चेनेलत आज आपोनालोकर बाबे पुनर लयसु 10टा आसु धरणर प्रश्न आरो उत्तर गटिके भिडियोटु निश्चय एकलगे साइ थैबो एतिया हाउस नाजिर खण्डटु आरम्भ करू जोआबर आपोनालोकर बाबे आगबढ़ुवा प्रश्नटु होइसे कुनबित चराय पिसफाले उरिबो पारे इयार उत्तरटु होइसे हामिंगबार्ड अंख ग्रहण करार बाबे धन्यवाद एतिया हाउस नाजिर खण्डटु आरम्भ करू प्रथम प्रश्न कुनबिध जीवर चकु क्या कारण नष्ट हमें सही चकु पुनः उत्पन्न हो जाए एने बहुत आचरीत तथ्य आज गति के भिडिओ तो निश्चय एक लगे चाहिए यार उत्तर तो क्या कारण शामुकर चकु नष्ट हमें पुनः सही चकु उत्पन्न हो जाए द्वितीय प्रश्न तो मानुर की बेमार हमें शरीर तो गसल रूपान्तरित तो है एने बेमार कारण नह तारे कामना करो आपुनि यार विषय केतियाबा शुना पाइछे ने यार उत्तर तो थ्री मेन सिंड्रोम नाम बेमारविध हमें मानुर शरीर मांसबूर शुकाय गसर साल दरे हो पड़े तृतीय प्रश्न तो इंगराजी सरु वर्णमाल आई और जे रूप थका सर फुट कि क्या है आपना 10 सेकेंड समय दी जाने जी जाना यार उत्तर तो इंगराजी सरु वर्णमाल आई और जे रूप थका सर फुट तीतल बुली क्या है पंचम प्रश्न तो इंगराजी वर्णमाल कखर वर्णमाल एक बारे शेष जो जेट नहय किंतु एने धरणर आपोनालोकर बाबे अजान तथ्यबोर सदा आनी थाकु किंतु आपोनालोके लाइक एटा करिबोले टान पाय लाइक एटा करिबसुन यार उत्तर तो इंगराजी वर्णमाल एक बारे शेष जो हुआ अखर तो जे आपोनालोके यार विषय आगते जानिसिल ने छय नम्बर प्रश्न तो भारत प्रथम नोटबंदी केतिया होइसिल 2016 सन नहय किन्तु 10 सेकेंड समय दिसो भावक आरो कमेन्ट करि जनाबो यार उत्तर तो भारत 1000, 5000, 10000 टकार प्रथम नोटबंदी 1946 सन में 1000, 5000, 10000 टकार नोट प्रचलन आसिल सात नम्बर प्रश्न तो कौन देश एम बी ए डिग्री करार समय जिको एक्टा व्यवसाय आरम्भ कर भारतीय मूल्य 7 लाख टका उपार्जन कर देखा लगे आपुन यार विषय ज्ञात ने यार उत्तर तो एने नियम इजराइल देश प्रचलन आ आठ नम्बर प्रश्न तो
আমি যেনেদৰে প্ৰখৰ ৰ'দৰ পৰা নিজৰ ছালখনক বচাবলৈ ছানস্ক্ৰীন লোচন লগাওঁ, ঠিক তেনেদৰে কোনবিধ প্ৰাণীয়ে নিজৰ ছালখনক প্ৰখৰ ৰ'দৰ পৰা বচাবলৈ শৰীৰৰ পৰা লোচনজাতীয় পদাৰ্থ উলিয়াই নিজৰ ছালখনত লগাই লয়। আচৰিত নহয়নে? ইয়াৰ উত্তৰটো হৈছে জ্ঞান মংকি ফ্ৰক নামৰ প্ৰাণীবিধে এনে কৰে। ন নম্বৰ প্ৰশ্নটো হৈছে, ক'ত কাম কৰিবলৈ নিজৰ শৰীৰৰ এপেণ্ডিক্স আৰু পুখুৱা দাঁত থাকিলে শৰীৰৰ পৰা বাহিৰ কৰি দিব লাগে? আচৰিত নহয়নে? আপোনালোকৰ বাবে এনেধৰণৰ অজান তথ্যবোৰ সদায় আনি থওঁ, কিন্তু আপোনালোকে শ্বেয়াৰ নকৰে। প্লিজ শ্বেয়াৰ কৰি দিবচোন। ইয়াৰ উত্তৰটো হৈছে, এণ্টাৰ্টিকাত কাম কৰিবলৈ নিজৰ শৰীৰৰ এপেণ্ডিক্স আৰু পুখুৱা দাঁত থাকিলে শৰীৰৰ পৰা বাহিৰ কৰি দিব লাগে। দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে, দুৰ্গা পূজাৰ সময়ত কোনকেইটা বস্তু ভুলতো স্পৰ্শ কৰিব নালাগে? সকলোৱে জনাটো আৱশ্যকভাৱে এই প্ৰশ্নটো অন্তৰ্ভুক্ত কৰিলোঁ। আৰু আপোনালোকে যদি এতিয়ালৈকে লাইক আৰু শ্বেয়াৰ কৰা নাই তেন্তে নিশ্চয় কৰি দিব, আৰু যদি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ইয়াৰ উত্তৰটো হৈছে, বাস্তুশাস্ত্ৰ অনুসৰি দুৰ্গা পূজাৰ সময়ত এইকেইটা বস্তু ভুলতো স্পৰ্শ কৰিব নালাগে। সেইবোৰ হ'ল, প্ৰথমটো হৈছে, দুৰ্গা পূজাৰ সময়ত যদি ক'ৰবাত শুকান জলকীয়া পৰি থকা দেখা পায় তেন্তে কেতিয়াও স্পৰ্শ নকৰিব, কাৰণ কোনোবা তান্ত্ৰিকে অপশক্তি আৰাধনাৰ বাবে সেই জলকীয়া ব্যৱহাৰ কৰিব পাৰে। দ্বিতীয়টো হৈছে, দুৰ্গা পূজাৰ সময়ত কাউৰী আৰু পাৰ চৰাই যদি ৰাস্তাত পৰি থকা দেখা পায় তেন্তে কেতিয়াও স্পৰ্শ নকৰিব, কাৰণ কোনোবাই পূজাৰ কামত ব্যৱহাৰ কৰিব পাৰে। আৰু তৃতীয়টো হৈছে, দুৰ্গা পূজাৰ সময়ত ৰাস্তাত চুলি আৰু নখ যদি পৰি থকা দেখা পায় তেন্তে কেতিয়াও স্পৰ্শ নকৰিব, কাৰণ তান্ত্ৰিকে পূজাৰ বাবে সেই নখ আৰু চুলি ব্যৱহাৰ কৰিব পাৰে। আৰু মই ভাবোঁ যে পৃথিৱীখনত যেনেদৰে যিকোনো বস্তুৰে বিপৰীত বস্তু আছে, ঠিক তেনেদৰে যদি পজিটিভ শক্তি আছে তেন্তে নেগেটিভ শক্তিও থাকিব পাৰে। আপুনি ইয়াৰ বিষয়ে কি ভাবে জনাবচোন। আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়ালোঁ। প্ৰশ্নটো হৈছে, অসমৰ পুৰণি নাম কি? ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব। মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।